পুনৰ স্বাগতম জনাইছো মোৰ চেনেলৰ অইন এটা ভিডিঅলৈ। জনপ্ৰিয় অভিনেত্ৰী শিল্পী শিখাৰ অভিনয় বাৰু আপোনালোকৰ কেনেকুৱা লাগে আমাক জনাবলৈ নাপাহৰিব। চাওঁতে চাওঁতে অভিনেত্ৰী শিল্পী শিখাৰ কন্যা সন্তান পুৱতি ডাঙৰ হৈ গৈ আছে। অভিনেত্ৰী শিল্পী শিখাই ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে বহুতো স্থিৰ চিত্ৰ। আমি দেখিবলৈ পাইছোঁ তেওঁলোক ফুৰিবলৈ গৈছে তিনিচুকীয়াত। তিনিচুকীয়া টিলিঙা মন্দিৰ তেওঁলোকে দৰ্শন কৰিছে। অভিনেত্ৰী শিল্পী শিখাৰ সৈতে আছে তেখেতৰ কন্যা সন্তান পুৱতিও। আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে টিলিঙা মন্দিৰত গৈ উপস্থিত হৈছে শিল্পী শিখা আৰু পুৱতি আৰু আন কেইবাগৰাকী ব্যক্তি। তেওঁলোকে দৰ্শন কৰিছে, তাৰে কিছু দৃশ্য আমি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ। বাৰু তিনিচুকীয়া টিলিঙা মন্দিৰ কোনে কোনে দৰ্শন কৰিছে আমাৰ কমেণ্ট বক্সত লিখিবলৈ নাপাহৰিব। ইয়াৰ উপৰিও অভিনেত্ৰী শিল্পী শিখাই ছ'চিয়েল মিডিয়া মাধ্যমত শ্বেয়াৰ কৰিছে কন্যা সন্তান পুৱতিৰ সৈতে বনোৱা এটি বিশেষ ভিডিঅ'। সেই ভিডিঅ'টো আপোনালোকে চোৱাৰ আগতে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। রাধে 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 রাধে।